কৃষ্ণাই বিখ্যাত চন্দ্রোদয়া আদিযোগী আকৃতিৰ পূজা মণ্ডপ, বান্দৰৰ ৰজা খ্যাত ঐতিহাসিক টুকুৰাচৰী দেৱালয়ত ভক্তৰ ভিৰ। আজি মহাসপ্তমী, উদুলি মুদুলি গোৱালপাৰা জিলাৰ কৃষ্ণাই চতুৰ্দিশ প্ৰতিখন পূজা উদযাপন সমিতিয়ে চালে চকুৰুৱাকৈ সজাই তুলিছে নিজৰ পূজা মণ্ডপ। বাবুপাৰা স্পৰ্টিং ক্লাবৰ দুৰ্গা পূজা মণ্ডপ সাজি উলিওৱা হৈছে তামিলনাডুৰ বিখ্যাত আদিযোগী শিৱ মূৰ্তিৰ আৰ্হিত। ইয়াৰ বিপৰীতে জ্যোতিনগৰত বৃন্দাবনৰ চন্দ্ৰৰয়া মন্দিৰৰ আৰ্হিত সাজি উলিওৱা হৈছে পূজা মণ্ডপ। অপ্সৰা ক্লাবৰ পূজা মণ্ডপ সজোৱা হৈছে পুখুৰীৰ পানীৰ মাজত নাৱৰ আৰ্হিৰ ওপৰত। ইফালে আজি মহাসপ্তমীৰ পুৱাৰ ভাগত জাগ্ৰতপাৰা পূজাথলীৰ পৰা কৃষ্ণাই নৈৰ ঘাটলৈ সম্পন্ন কৰা হয় পানীতোলা পৰ্ব। এই যাত্ৰাত কণ কণ ছোৱালীৰ দল এটিয়ে দুৰ্গা, কাৰ্তিক, গণেশ, সৰস্বতী, লক্ষ্মী আৰু মা কালীৰ ৰূপলৈ অংশগ্ৰহণ কৰে। আনহাতে কৃষ্ণাৰ কাষৰীয়া বান্দৰৰ ৰজাৰ বাবে বিখ্যাত ঐতিহাসিক শ্ৰী শ্ৰী টুকুৰেশ্বৰী দেৱালয়ৰ শাৰদীয় দুৰ্গা পূজাতো আজি আগমন ঘটে বহু ভক্তৰ। উল্লেখযোগ্য যে টুকুৰেশ্বৰী দেৱালয়ত জাক জমকতা পৰিহাৰ কৰি তাহানিৰ ৰজাদিনীয়া পৰম্পৰাৰ মাজৰে মৃন্ময় প্ৰতিমাবিহীনভাৱে অনুষ্ঠিত হয় শাৰদীয় দুৰ্গা পূজা। টুকুৰেশ্বৰী দেৱালয়ৰ অন্য এটা দিশ হল বান্দৰৰ ৰজাৰ শাসন। দেৱালয়খনৰ বান্দৰ সমাজ পৰিচালিত হয় বান্দৰৰ এক ৰজা অধীনত। প্ৰতি বছৰে মহানৱমীৰ দিনা দেৱালয়খনত অভাৱনীয় হাৰত বৃদ্ধি পায় ভক্তৰ ভিৰ, কাৰণ মহানৱমীত দেৱী নামত বলি হিচাপে আগবঢ়োৱা হয় মহ। এই বলিৰ তেজ পান কৰে দেৱালয়ত থকা কপি কোলে। এইটো দেৱালয়খনৰ অন্য এটা গুৰুত্বপূৰ্ণ দিশ। তথ্য মতে 1700 শতিকাত তাহানিৰ বিজনী ৰজা কুমুদ নাৰায়ণৰ দিনত টুকুৰা পাহাৰৰ নামনিত স্থাপন হৈছিল শ্ৰী শ্ৰী টুকুৰেশ্বৰী দেৱালয়। লোকবিশ্বাস অনুসৰি সতীৰ দেহৰ দুটা টুকুৰা ক্ৰমে বাও উৰু আৰু জিভা পৰি গৈছিল এই পাহাৰখনত। তেতিয়াৰ পৰাই টুকুৰেশ্বৰী দেৱালয় এখন শক্তিপীঠ হিচাপে সৰ্বজনৰ মাজত জনাজাত। জানিব পৰা মতে এইবেলি টুকুৰেশ্বৰী দেৱালয়ত মহানৱমীৰ দিনা ছাগলী, হাঁহ, পাৰ, কুঁহিয়াৰ, কমৰা আদি লগতে 5টাকৈ মহ বলি হিচাপে আগবঢ়োৱা হ'ব। ইয়াৰে এটা মহ সমিতিৰ ফালৰ পৰা আৰু আন 4টা বিভিন্ন অঞ্চলৰ ভক্তই আগবঢ়োৱা বুলি দেৱালয়ৰ পৰিচালনা সমিতিয়ে জানিবলৈ দিছে। মহাসপ্তমীৰ এই শুভক্ষণত আমি আমাৰ ফালৰ পৰা গোটেই অসমবাসীক আমি শাৰদীয় শুভেচ্ছা জনাইছোঁ। আৰু আজি আমাৰ ৰাতিপুৱা প্ৰথম কাৰ্যসূচী ভিতৰত আছে অন্যান্য বছৰ ধৰি এইবেলিও আমি মহাস্নানৰ কাৰণে পানী আনিবলৈ আমি নদীলৈ গৈ আছোঁ। আৰু ইয়াৰ পিছত অহাকালি অষ্টমী, পৰহি নৱমী, অষ্টমীত আমাৰ অন্যান্য বছৰ ধৰি যেনেকুৱা কাৰ্যসূচী থাকে এইবছৰো থাকিব। এইবেলি আমি সাংস্কৃতিক কোনো কাৰ্যসূচী ৰখা নাই, পৰৱৰ্তী সময়ত আমি চাম যদি কিবা আমি কৰিব পাৰোঁ সেইটো আমি কৰিম। Thank you.